ওম শান্তি। ৰাতিপুৱাই শুই উঠি এই পাঁচটা এফাৰ্মেশ্যন আপুনি কবই ক'ব ক'বই ক'ব, আৰু সেই পাঁচটা এফাৰ্মেশ্যন যেতিয়াই সময় পায় দিনটো ৰিপিট কৰিবই কৰিব। প্ৰথমটো হৈছে মই শক্তিশালী, আই এম পাৱাৰফুল। নম্বৰটো হৈছে মই সন্তুষ্টতা মূৰত, মই ছেটিছফাইড, মোৰ ফুল অফ কণ্টেণ্টমেণ্ট আছে। দে নম্বৰ থ্ৰী, মই সফলতা মূৰত, মই সফলতা মূৰত, ছাকচেছ ইজ মাই বাৰ্থ ৰাইট। নম্বৰ ফ'ৰ, মই শান্ত স্বৰূপ, পিচ ইজ মাই বাৰ্থ ৰাইট। আজিৰ দিনটোত যি পৰিৱেশ পৰিস্থিতি আহিব, মই শান্ত স্বৰূপ স্থিতিত থাকি প্ৰতিটো কৰ্ম মই সম্পাদন কৰিম, 100% পাৰফেক্টলি সম্পাদন কৰিম। আৰু পাঁচ নম্বৰটো হৈছে আই এম দ্য বেষ্ট, মই শ্ৰেষ্ঠ, মই সৌভাগ্যশালী, মই শ্ৰেষ্ঠ, মই সৌভাগ্যশালী, মই শ্ৰেষ্ঠ। এই পাঁচটা এফাৰ্মেশ্যন কৈ আপোনালোকে যিকোনো কৰ্ম আৰম্ভ কৰক ৰাতিপুৱা শুই উঠি, 21 দিন কৰক, কেতিয়াও নাপাহৰিব। সন্ধিয়াও কৰিব, দুপৰীয়া আপুনি যেতিয়া সময় পায় তেতিয়াও কৰিব, কিন্তু ৰাতিপুৱা শুই উঠি এই পাঁচটা এফাৰ্মেশ্যন নোকোৱালৈকে আপুনি কোনো কৰ্ম, কোনো ব্যৱহাৰ, কোনো খাদ্য বা যিকোনো আপুনি কোনো নাযাব। ওম শান্তি।